ঘটিল ঘটন বিনিদ্ৰ ৰজনীকতাই হস্তিনাৰ সেনাগণে নদ নদী পাহাৰ ভৈয়াম সকলোতে কৰিলে চলাত তথাপিও নাপালে বিচাৰি স্নেহৰ পুত্ৰ মোৰ ভীমক ঢেক ঢেক মোৰ মাতৃত্ব ব্যৰ্থ আজি মই নিজ পুত্ৰৰ প্ৰতিপালনত নোৱাৰিলো কৰিব মই অকালতে পিতৃ আৰু পুত্ৰৰ যতন নিশ্চয় অধম দৈত্যজনে ভীমৰ অপকাৰ কৰিলে সাধন অধম দৈত্যজনে ভীমৰ অপকাৰ কৰিলে সাধন দুৰ্যোধনে ভীমৰ একোৰ অপকাৰ কৰিব নোৱাৰে মাতৃ বাছা যুধিষ্ঠিৰ কোৱা বাছা পালানে কিবা সম্ভেদ ভীমৰ ক'ত মোৰ পুত্ৰ বৃকুদৰ ক্ষান্ত হোৱা জননী ক্ষান্ত হোৱা নহও ক্ষান্ত মই দৈত্য বিভিন্ন হে ভনী জননী জন্মদাত্ৰী মই তোমালোকৰ নুবুজিবা আৰ্তনাদ মাতৃ হৃদয়ৰ বুকুৰ অমৃত ঢালি ঢালি দিবানল গঢ়িলো তনুজাৰ মাতৃ নোৱাৰো হৰিব মই এই আশা মৰমৰ মাতৃ তুমি ক্ষান্ত হোৱা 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 মাতৃ দাদা দাদা হাই বাছা ভীম মাতৃ মোক এৰি তই ক'ত আছিলি বাছা শুনা মাতৃ দুষ্ট দুৰ্যোধনে চল কৰি কালকত বিষ মোক কৰালে পান আৰু কি জানা মাতৃ সহোদৰৰ সংগে মিলি মোক পেলাই দিলে গংগাৰ তীৰত হয় মাতৃ বুজিছো অক্ষমণীয় অপৰাধী কৰিছে দুৰ্যোধনে কিন্তু এই কথা তুমি ৰাখিবা গোপনে অন্যথা একোপ চৰা দুৰ্যোধনে পুনৰ কৰিব পাৰে আমাৰ অনিষ্ট সাধন